ঘটনাটো হৈছে 14 ফেব্ৰুৱাৰী 2020 আৰু বৰসিং ইমটি গাঁৱটো হ'ল আপোনাৰ কাটুৰি বুলি কয়, ইজ এ ট্ৰাইবেল ৰেভিনিউ ভিলেজ। আৰু ঘটনাটো হৈছে আপোনাৰ নৰবাং বুলি কয়। ফৰেষ্ট অফিচাৰ আমি ক'তো দেখা নাই যে ফৰেষ্টাৰে কোনোবা এটা কৰি চুৰ কৰিবলৈ আহিলে গছ কাটিবলৈ যাওঁতে কোনোবা এটাক যে গাহৰি গৰু নিচিনা মাৰিব লাগে আমি ক'তো দেখা নাই। ল ডাজেণ্ট পাৰ্মিট দিছ। এই চিডুল ট্ৰাইব ফৰেষ্ট ৰাইট এক্টত আমাক অধিকাৰ দিয়া আছে। কাক দিয়া আছে? আমি চিডুল ট্ৰাইব। চিডুল ট্ৰাইব কোন হয়? দ্য চান অফ দ্য চইল, যিজন ট্ৰাইবেল মানুহ, দ্য ট্ৰাইবেলছ হু আৰ নন এজ এ ইণ্ডিজিনিয়াছ, দ্য ট্ৰাইবেলছ হু হেজ ক্লিন দ্য জাংগলছ, দ্য ট্ৰাইবেল বিফৰ ইনভেণ্টিং অফ আহোম ৰজা নাহাৰ আগতে, শংকৰদেৱ নাহাৰ আগতে, ব্ৰিটিছ নাহাৰ আগতে, আমি হাবি জংঘল চাফ চিকুণ কৰি বাঘ বালগ খেদি পেলাই আমি বসবাস কৰা। উই আৰ দ্য ইণ্ডিজিনিয়াছ, উই আৰ দ্য চান অফ দ্য চইল, চ' কল আছাম ষ্টেট। কেশৱ লস্কৰ বুলি কয়। আৰু দুলাল বৰা আৰু এজনৰ নাম আছিলে আপোনাৰ নীলকান্ত হাজৰিকা। এই তিনিজন ফৰেষ্টাৰে আমাৰ ঘৰত বৰসিং টিচৰ ঘৰত আহি পেলাই মদ পানী ভাত সদায় খায়। দে ন' মি, আই ন' দেম। জানাৰ বুজাৰ পিছত টকা 6,000 মোৰ পৰা লোৱাৰ পিছত মই তেখেতক অলৰেডি অৱগত কৰিলোঁ যে মই কাঠ দুটামান লাগিছিলে, মই কাটিবলৈ যাম নেকি। তেতিয়া তেখেতসকলে ক'লে তুমি আমাক 6,000 পইচা দিব লাগে, এণ্ড উই হেভ গিভেন ডেট 6,000 একৰ্ডিংলি এজ পাৰ দিয়াৰ ডিমাণ্ড। পইচা দিলোঁ, গছ কাটিবলৈ গৈছিলোঁ, কাটোতে আমাক গাহৰি নিচিনা জানোৱাৰ নিচিনা মাৰি হত্যা কৰিলে বৰসিং টিচক। আজি মাজুলীত যে ইলেকশ্যন হৈ আছে তাত মিচিং দেউৰীকে ইহঁতি ডিছপ'জেল গ্লাছৰ নিচিনা ইউজ কৰি আছে। বৰ বৰ নেতা, বিজেপি নেতা গৈ পেলাই বৰ ডাঙৰ ডাঙৰ লেকচাৰ দি আছে। বিজেপিৰ মিনিষ্টাৰসকলক থ্ৰু দিছ মিডিয়া, থ্ৰু দিছ প্ৰেছ কনফাৰেন্স আপোনালোকে কাণ খুলি শুনক। ট্ৰাইবেল মানুহ আমি, আমাক লৈ ৰাজনীতি আপোনালোকে নকৰিব। ইনাফ ইজ ইনাফ। আপোনালোকে ট্ৰাইবেলক লৈ পেলাই ৰাজনীতি কৰি পেলাই ট্ৰাইবেলক আজি মাৰি দিলে 14 তাৰিখে আপোনাৰ এটা ফৰেষ্টাৰে মাৰি দিয়াৰ পিছত আজি 12 দিন হ'ল, আজিলৈকে এই কালপ্ৰিটক এৰেষ্ট কৰা নাই। আপুনি কীৰ্তি কমল বৰাক উইদিন 7 ডেজ আপুনি অনাৰেবল CMA ইমিডিয়েটলি হাই লেভেল কমিটি এটা গঠন কৰি দিয়াৰ পিছত ইমিডিয়েটলি পাব্লিক হিয়াৰিং হৈ পেলাই ফাইনেল ৰিপৰ্ট দিয়াৰ পিছত কেছ ইষ্টাব্লিছ কৰি পেলাই SP আনন্দ মিশ্ৰাক ট্ৰেন্সফাৰ কৰিলে। ছেকেণ্ডলি আপোনাৰ যিজন মেইন কালপ্ৰেট বনিয়াম তেখেতক আপুনি ছাছপেণ্ড কৰিলে। কীৰ্তি কমল বৰাক আপুনি জাষ্টিচ দিছে, উই চেলিব্ৰেট ফৰ ডেট, কিন্তু আই এম অলছ' ইয়ৰ ব্ৰাদাৰ। আপুনি চিফ মিনিষ্টাৰ অকল নন ট্ৰাইবেলৰ নহয়, আমিও আপোনাক ভোট দিছোঁ, আপুনি আমাৰো CM হয়। ইউ আৰ দ্য ফাদাৰ অফ দ্য ষ্টেট, মিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা। বাট টুডে হোৱাই হেভ ইউ নট টেকিং এনি ইনিচিয়েটিভ? হোৱাই হেভ ইউ নট এৰেষ্টেড এনিবডি?